পুনৰ আলফা স্বাধীনত এজন যুৱকে যোগ দিয়াৰ খবৰে মৰাণত সৃষ্টি কৰিছে চাঞ্চল্য। মৰাণৰ সমীপৰ বৰপথাৰ দামৈ খাতিৰ পলাশ কোঁৱৰ নামৰ যুৱকজনৰ আলফা স্বাধীনত যোগ দিয়াৰ খবৰ। সামাজিক মাধ্যমযোগে যুৱকজনে আলফা স্বাধীনত যোগদান কৰাৰ কথা প্ৰচাৰ হোৱাৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পৰিয়ালৰ মাজত। পত্নী আৰু দুগৰাকী কন্যা সন্তান থকা যুৱকজনৰ পিতৃ মাতৃয়ে পলাশ কোঁৱৰক ঘৰলৈ ঘূৰাই পঠিয়াবলৈ পৰেশ বৰুৱাক জনাইছে কাটৰ আহ্বান। সি শদিয়াত কাম কৰিছিল, শদিয়াৰ পৰা আহি এসপ্তাহমান ঘৰত আছিলহি, তাৰপৰা পূজালৈ যাওঁ বুলি ওলাই গ'ল। নাই কাজিয়া চাজিয়া একো নাই, একোৱে কৰা নাই কাজিয়া চাজিয়া। সংসাৰে বিয়া পাতিলে আৰু ছোৱালী দুজনী, পৰেশবোৰে ডাঙৰীয়াক আহ্বান জনাইছোঁ মানে, যে মোৰ ল'ৰা এটাই, ল'ৰাটোক যে মোক ভালে ক'লে।